নমস্কাৰ স্বাগতম এয়া হৈছে দুটা সংবাদ ষ্টুডিঅত মই প্ৰাঞ্চল বিজেপি ডাগৰ আনুষ্ঠানিক ঘোষণা নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ আগষ্টৰ 8 বা 9 তাৰিখে ত্যাগ কৰিব বিজেপি কংগ্ৰেছত যোগদান কৰাৰ ইংগিত অশোক শৰ্মাৰ সংবাদ মেল পাতি বিজেপিৰ বিৰুদ্ধে সৰব অশোক শৰ্মা বিজেপি দলত গণতন্ত্ৰৰ অভাৱ বুলি মন্তব্য বাবুল বৰা কাণ্ড সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই বাবুল বৰাৰ বিৰুদ্ধে শংকৰ সংঘক অপমান আৰু অভিযোগ পদাধিকাৰ জনৰ 5 জুলাইত বাবুল বৰাই নিজ গৃহত সংবাদ মেল পাতি শংকৰ সংঘক অপমান কৰিছিল সংগীতা দত্ত ৱালিউল কাণ্ডৰ গোচৰৰ বিচাৰ প্ৰক্ৰিয়া অব্যাহত ভুক্তভোগী কন্যা শিশুটিৰ সাক্ষ্য গ্ৰহণ কৰিলে পক্সো আদালতে আৰক্ষীয়ে চূড়ান্ত অভিযুক্তমাত অভিযুক্ত কৰিছিল 4 জনক বৰ্তমানেও কাৰাবন্দী চিকিৎসক ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ৱালিউল ইছলাম প্ৰসংগ সংগীতা ৱালিউলৰ শিশু নিৰ্যাতনৰ ঘটনা শিশু নিৰ্যাতনৰ ভয়ংকৰ বৰ্ণনা কৰিলে তুলনীয়া সন্তানে সংগীতা ৱালিউলৰ তুলনীয়া সন্তানৰ সাক্ষ্য গ্ৰহণ আদালতত কাছাৰত আৰক্ষীৰ এনকাউণ্টাৰত নিহত 3 সন্দেহজনক উগ্ৰপন্থীৰ পৰিয়ালে তৰিলে গোচৰ ন্যায় বিচাৰি লক্ষীপুৰ থানাত এজাহাৰ দাখিল মৃত 3 সন্দেহজনক উগ্ৰপন্থীৰ পৰিয়ালৰ আৰক্ষীৰ এনকাউণ্টাৰক সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকসকলে মৃত 3গৰাকী ব্যক্তিৰ বিৰুদ্ধে কোনো অপৰাধজনিত ঘটনা সংঘটিত কৰাৰ অভিযোগ নাই ধিঙত বিগত 18 দিন ধৰি অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস এতিয়াও বাঘটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞ দলে ব্যৱহাৰ কৰা অত্যাধুনিক ড্ৰোনত দিহা ধৰা পৰিল বন ৰজাৰ অৱস্থিতি ধিঙৰ 8গাঁও কাটনিবাৰীৰ মাজত ধৰা বাঘটোৱে খাদ্য খাই থকা দৃশ্যবন্দী হ'ল ড্ৰোন কেমেৰাত বন ৰজাক ট্ৰেংকুলাইজ কৰিবলৈ বন বিভাগে আজি ব্যৱহাৰ কৰিলে জাল ইতিমধ্যে 10টাকৈ চেন্সৰ কেমেৰা হাবিৰ মাজত সংস্থাপন কৰিলে বন বিভাগে বাঘৰ আক্ৰমণত ধিঙত বনকৰ্মীকে ধৰি 5জন লোক আহত ইতিমধ্যে বাঘে বহু অঞ্চলত গোধনো নিধন কৰিছে বাঘৰ আতংকত ধিং অঞ্চলত লকডাউন সদৃশ পৰিৱেশ সৃষ্টি হৈছে ব্ৰহ্মপুৰ সমষ্টিক লৈ নতুন সমীকৰণ কংগ্ৰেছৰ হঠাৎ প্ৰফুল্ল মহন্তৰ দিছপুৰৰ আৱাসত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইন সাক্ষাৎ কৰে মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপক মহানগৰীৰ সমীপৱৰ্তী চন্দ্ৰপুৰৰ ব্ৰহ্মপুত্ৰৰ খেৰণিত আবদ্ধ এটা বনৰীয়া হাতী ব্ৰহ্মপুত্ৰৰ খুঁটাত উটি আহি পাথৰকুৱেৰীৰ সমীপত আবদ্ধ হৈ পৰে বন্য হস্তীটো হাতীটোক উদ্ধাৰৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ এটা দল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত ওৰাং অথবা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উটি অহাৰ সন্দেহ বন বিভাগৰ মহানগৰীত মৰেল পুলিচিঙৰ ঘটনা লোহাৰ চুৰিৰ অভিযোগত কুৰুলা গুৰুলকৈ প্ৰহাৰ যুৱকক গছত বান্ধি বাহিৰে যুৱকজনক প্ৰহাৰ এজন লোকৰ বামুনী মৈদামৰ জাকিয়াছ প্ৰেছৰ সন্মুখত এই ঘটনা বামুনী মৈদামৰ মৰেল পুলিচিঙৰে জড়িত এজনক গ্ৰেপ্তাৰ চানমাৰী আৰক্ষীৰ জালত বাবুল চক্ৰৱৰ্তী নামৰ এজন গৌতম কনষ্ট্ৰাকশ্যনৰ মহৰী হিচাপে কৰ্মৰত বাবুল হিন্দু মুছলিমক লৈ মুখ্যমন্ত্ৰীয়ে ৰাজনীতি কৰাৰ অভিযোগ সাংসদ গৌৰৱ গগৈৰ নিৰ্বাচনলৈ 1.5 বছৰ বাকী থকা অৱস্থাতেই বিজেপিয়ে হিন্দু মুছলমানৰ ৰাজনীতিত ব্যস্ত হৈ থকাৰ অভিযোগ কৰে সাংসদগৰাকীয়ে বান সাহায্যলৈ চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগ তুলি সংবাদ মেলত সৰব হৈ পৰে সাংসদ গৌৰৱ গগৈ কেন্দ্ৰৰ পুঁজি সঠিক ব্যৱহাৰ হোৱা নাই বুলি অভিযোগ কৰি কেন্দ্ৰৰ পৰা বান সাহায্য নামত পুঁজি অনাত ৰাজ্য চৰকাৰ ব্যৰ্থ হোৱাৰ অভিযোগ দীৰ্ঘকালীন কাম সাহায্য পুঁজিৰে কৰিব নোৱাৰি বুলি মন্তব্য সাংসদ গৌৰৱ গগৈৰ এছ ডি আৰ এফৰ 400 কোটি টকাৰ 20-25% খৰচ হয় বানৰ বাবে কেন্দ্ৰই কিমান পুঁজি দিছে বুলি প্ৰশ্ন গৌৰৱ গগৈৰ বান নিয়ন্ত্ৰণৰ বাবে 1,00,000 কোটি টকা আবণ্টনৰ দাবী গৌৰৱ গগৈৰ সাংসদগৰাকীয়ে সদনত এই দাবী উত্থাপন কৰিব বুলি মন্তব্য চৰকাৰৰ চিণ্ডিকেট চলি থকাৰ অভিযোগ গৌৰৱ গগৈৰ ডাম্পাৰ চলাৰ বাবে ৰাজ্যৰ বাট পথসমূহ বেয়া হোৱাৰ অভিযোগ গৌৰৱ গগৈৰ যোৰহাটৰ কৃত্ৰিম বানক লৈও সৰব গৌৰৱ গগৈ যোৰহাটত 50 বছৰে নেদেখা বান এইবাৰ দেখিলোঁ বুলি মন্তব্য গৌৰৱ গগৈৰ যোৰহাটৰ বানক লৈ মুখ্যমন্ত্ৰীক পত্ৰ দিব গৌৰৱ গগৈয়ে গুৱাহাটীৰ নুনমাটিৰ 1 নম্বৰ আনন্দনগৰত চাঞ্চল্যকৰ ডকাইতি কাৰ্য মাতৃ পুত্ৰক প্ৰহাৰ কৰি নগদ ধন সোণৰ অলংকাৰ লোট 6জনীয়া ডকাইতৰ দলে লুটি নিলে নগদ 60,000 টকা আৰু 4,00,000 টকাৰ সোণৰ অলংকাৰ শুকুৰবাৰে প্ৰতি নিশা 6মান বজাত 6জনীয়া ডকাইতৰ দলে পাকঘৰৰ খিৰিকীৰ ৰদ ভাঙি ইভা আইন কল্লু নামৰ মহিলাগৰাকীৰ ঘৰৰ ভিতৰত প্ৰৱেশ কৰে ডকাইতৰ দলটোৱে শোৱনি কোঠাত প্ৰৱেশ কৰি বিচনাত হৈ থকা মাতৃপুত্ৰৰ মুখত খোপা দি হাত ধূপ ভৰি বান্ধি লুটিনিয়ে ধন খুন নুনমাটিৰ চাঞ্চল্যকৰ ডকাইতি ঘটনাৰ লগত জড়িত 2 কুখ্যাত ডকাইত গ্ৰেপ্তাৰ নুনমাটিৰ নিজৰাপাৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আব্দুল আলী আৰু খবিৰ আলীক পলাতক আন 4 ডকাইতক বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত আজি পুৱাৰে পৰা কাজিৰঙাৰ মাজেৰে চলিছে ট্ৰাক পুৱা 5 বজাৰ পৰা সন্ধিয়া 6 বজালৈ ট্ৰাকৰ চলাচলত অনুমতি সন্ধিয়া 6 বজাৰ পৰা পুৱা 5 বজালৈ ট্ৰাক চলাচলত নিষেধাজ্ঞা বানৰ বাবে কাজিৰঙাৰ মাজেৰে বন্ধ আছিল ট্ৰাকৰ চলাচল ৰাজ্যত ক্ৰমে অৱনতি ঘটিছে আইন শৃংখলা পৰিস্থিতিৰ ৰাজ্যত সঘনে এটাৰ পাছত আনটো হিংসাত্মক ঘটনা সংঘটিত হৈ আহিছে এইবাৰ নলবাৰীৰ মোকালমুৱাত ব্যৱসায়ীলৈ লক্ষ্য কৰি অস্ত্ৰধাৰী দুৰ্বৃত্তৰ গুলীচালনা নিশা ব্যৱসায়ীক গুলীয়াই 10,00,000 টকালৈ উধাও হ'ল বাইকত অহা দুৰ্বৃত্ত
বাউভৰিত গুলিবিদ্ধ হৈ আহত জাকিৰ আলী নামৰ ব্যৱসায়ীজন দুৰ্বৃত্ত তলে লৈ গল দোকানৰ বাবে অনা ব্যৱসায়ীজনৰ সা সামগ্ৰী দোকান বন্ধ কৰি ঘৰলৈ গৈ থকা অৱস্থাত সংঘটিত হয় এই ঘটনা মাস্ক পৰিধান কৰি আহিছিল তিনিজনীয়া দুৰ্বৃত্ত দলটো গুলিবিদ্ধ ব্যৱসায়ীজনৰ ঘৰ বৰপেটাৰ ছতলাত পিছত স্থানীয় লোকে ব্যৱসায়ীজনক উদ্ধাৰ কৰি বৰপেটাৰ এখন চিকিৎসালয়ত ভৰ্তি কৰে অসম বংগৰ মাজত অব্যাহত আলু ৰাজনীতি চাৰিদিন ধৰি বংগ সীমান্তৰে অসমত প্ৰৱেশ কৰিব পৰা নাই আলু কঢ়িওৱা ট্ৰাক পশ্চিমবংগ চৰকাৰৰ বাধাৰ বাবে সীমান্তত আবদ্ধ শ শ ট্ৰাক ৰাজ্যত পৰ্যাপ্ত আলু মজুত থকাৰ পাছতো অসাধু ব্যৱসায়ীয়ে বৃদ্ধি কৰিছে আলুৰ দাম বৰ্তমানে বংগৰ ফালাকাটাৰ পৰা অহা আলু ভৰ্তি ট্ৰাক সীমান্তৰ পৰা কিছু নিলগৰ জোৰাইমূৰ তুফানগঞ্জ আদি ঠাইত আবদ্ধ হৈ আছে ইপিনে বংগৰ আলুৰ আমদানিত বাধা প্ৰদানৰ পিছতে অসাধু ব্যৱসায়ীয়ে লৈছে সুযোগ মূল্যবৃদ্ধিয়ে জোৰোলা কৰিছে সাধাৰণ জনতাক শাক পাচলিৰ লগতে কণীৰো দাম বৃদ্ধি এমাহতে প্ৰতি প্লেটত 40 টকা পৰ্যন্ত বৃদ্ধি এমাহ পূৰ্বে 160 টকাত বিক্ৰী হোৱা প্লেটৰ বৰ্তমানৰ মূল্য চুইছেগৈ 200 টকাৰ ঘৰ ক্ৰমাৎ অতি ভয়াৱহ হৈ পৰিছে চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি 113 জনলৈ বৃদ্ধি পাইছে হিংসাত্মক প্ৰতিবাদত নিহতৰ সংখ্যা বৰ্তমানেও হস্পিটেলত চিকিৎসাধীন অৱস্থাত শতাধিক লোক শেহতীয়াকৈ বাংলাদেশৰ নাৰ্ছিংদি জিলাত কাৰাগাৰত অগ্নিসংযোগ কৰে প্ৰতিবাদকাৰী শিক্ষাৰ্থীয়ে সংৰক্ষণ বিৰোধী ছাত্ৰ বিক্ষোভত অগ্নিগৰ্ভা হৈ পৰিছে চুবুৰীয়া ৰাষ্ট্ৰখন সংৰক্ষণ বিৰোধী ছাত্ৰ যুৱকৰ সৰ্বাত্মক প্ৰতিবাদে লৈছে হিংসাত্মক ৰূপ অশান্ত বাংলাদেশৰ পৰা শিক্ষাৰ্থীসহ প্ৰায় 500 ভাৰতীয়ক উদ্ধাৰ বাংলাদেশৰ পৰা উদ্ধাৰ কৰা হৈছে মেঘালয়ৰ 80 গৰাকী শিক্ষাৰ্থী মেঘালয়ৰ শিক্ষাৰ্থীসহ ভাৰতীয় দলটো উপস্থিত ডাউকি চেকপোষ্টত অগ্নিগৰ্ভা বাংলাদেশক লৈ উদ্বিগ্ন ভাৰত চৰকাৰ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছতে ভাৰতৰ সীমান্তৱৰ্তী অঞ্চলত কটকটীয়া নিৰাপত্তা অসম মেঘালয় ত্ৰিপুৰা মিজোৰাম পশ্চিমবংগ ভাৰত বাংলা সীমান্তত অধিক তৎপৰ সীমান্ত সুৰক্ষা বাহিনী করিমগঞ্জের বাংলা সীমান্তরে উভতিছে ভারতীয় শিক্ষার্থী এতিয়ালৈ করিমগঞ্জ সীমান্তরে উভতিছে মুঠ 50 গৰাকী শিক্ষার্থী 18 জুলাইৰ পৰা অব্যাহত আছে শিক্ষার্থীসকলৰ উভতনি যাত্রা কুশিয়ারা নৈৰ জলপথেৰে উভতিছে 3 জন শিক্ষার্থী সূতাৰকান্দিৰ স্থল বন্দৰেৰেও প্ৰৱেশ কৰিছে ছাত্র ছাত্রীসকল মঙ্গলদৈত আৰক্ষীৰ উপস্থিতিৰে শক্তি বিভাগৰ বিষয়া কৰ্মচাৰীক দলবদ্ধ আক্ৰমণ মঙ্গলদৈ বিদ্যুৎ উপসংমণ্ডলৰ পৰা স্মাৰ্ট মিটাৰ লগাবলৈ যোৱা শক্তি বিভাগৰ 3 কৰ্মচাৰীক নিৰ্মম প্ৰহাৰ গণপ্ৰহাৰত আহত মঙ্গলদৈ বিদ্যুৎ উপসংমণ্ডলৰ সহকাৰী অভিযন্তা ৰাহুল ডেকা আহত সহায়ক অৰ্জুন পণ্ডিত আৰু কৰ্মচাৰী ৰবীন দাস সৰু ঠেকেৰাবাৰীৰ মোল্লাপৰাত সংঘটিত হয় এই ঘটনা প্ৰায় 200 লোকৰ আক্ৰমণৰ বলি কৰ্মচাৰীকেইজন লখিমপুৰৰ নাওবৈচাৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ জিলা আয়ুক্তক ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিদ্যুতৰ বিল পৰিশোধ নকৰাৰ বাবে এজন বৃদ্ধ গ্ৰাহকক দুৰ্ব্যৱহাৰ কৰিছিল নাওবৈচাৰ ই এছ টিৰ নেতৃত্বত যোৱা এ বি ডি চি এলৰ এটা দলে হোজাইত গ্ৰেপ্তাৰ বাংলাদেশী নাগৰিক হোজাই ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ বাংলাদেশীজনক ধৃত বাংলাদেশীজনৰ নাম আলিমুদ্দিন আলিমুদ্দিনৰ ঘৰ চিলেট জিলাৰ ফুলবাৰীত নিশা ভাৰতত প্ৰৱেশ কৰা বুলি মন্তব্য বাংলাদেশীজনৰ 1 লাখ টকাত ভাৰতৰ লোকক তেওঁক বিক্ৰী কৰাৰ অভিযোগ ইউ পি এছ চিৰ অধ্যক্ষ মনোজ সোণীৰ পদত্যাগ কাৰ্যকাল সমাপ্ত হোৱাৰ 5 বছৰৰ পূৰ্বে পদত্যাগ মনোজ সোণীৰ ব্যক্তিগত কাৰণত পদত্যাগ মনোজ সোণীৰ পূজা খেৰকাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সময়তে পদত্যাগ হোৱা নথিৰে আই এ এছ হৈছিল পূজা খেৰকাৰ উত্তৰ গুৱাহাটীৰ ৰংমহল মথাউৰিত বন্যাৰ্থৰ হাহাকাৰ মথাউৰিত আশ্ৰয় লোৱা 16টা পৰিয়ালৰ মাজত এটুপি খোৱাপানীৰ বাবে হাহাকাৰ চৰকাৰ প্ৰশাসনক আবেদন জনোৱাৰ পিছতো পৰিয়ালকেইটাই লাভ নকৰিলে বিশুদ্ধ খোৱাপানী দীৰ্ঘদিন ধৰি খোৱাপানীৰ নামত বৰবিহ সেৱন কৰিছে তিয়কৰ কলীয়া পানীৰ আদৰ্শ গাঁৱৰ ৰাইজে পোক খেলাই থকা ঘোলা পানীকে যোগান ধৰিছে প্ৰায় 400 পৰিয়ালক গাঁওবাসীয়ে বাৰম্বাৰ জনোৱাৰ পিছতো কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ শিৱসাগৰৰ চিকিৎসা খণ্ডৰ ফোপোলা স্বৰূপ 20খন বিচনাযুক্ত খেলুৱা খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত ব্যাপক অৰাজকতা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটোলৈ নাহে চিকিৎসক আৰু নাৰ্ছ বিভিন্ন অজুহাত দেখুৱাই চিকিৎসালয়খনলৈ সময়মতে নাহে চিকিৎসক যাৰ বাবে বিমুখ হৈ উভতিবলগীয়া হয় ৰোগীসকল উল্লেখযোগ্য যে 1962 চনতে স্থাপন কৰা খেলুৱা খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত সম্প্ৰতি নাই চকীদাৰ চাফাইকৰ্মী তথা তৃতীয় বৰ্গৰ কৰ্মচাৰীও শুকুৰবাৰে নিশা ধৰ্মনগৰ আৰক্ষীৰ অভিযানত জব্দ কেইবাকোটি মূল্যৰ বাৰ্মিজ চিগাৰেট অভিযানৰ সময়তে কোটি মূল্যৰ বাৰ্মিজ চিগাৰেটসহ আৰক্ষীৰ জালত পৰে সুবল দাস নামৰ সৰবৰাহকাৰীটো শুকুৰবাৰে নিশা এক গোপন সূত্ৰৰ ভিত্তিত ধৰ্মনগৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হিমাদ্ৰী চৰকাৰ আৰু মহকুমা আৰক্ষী বিষয়া দেৱাশেষ সাহা নেতৃত্বত ৰাধাপুৰৰ ত্ৰিপুৰেশ্বৰী বিদ্যালয় সমীপৰ এটা ঘৰত অভিযান চলাই ভাৰঘৰটোতে লুকুৱাই ৰখা হৈছিল বিদেশী চিগাৰেটখিনি বানত বিধ্বস্ত গহপুৰৰ হেক্টৰ হেক্টৰ কৃষিভূমি বানৰ কবলত পৰা কৃষিভূমিসমূহ পুতি পেলালে বালিয়ে যাৰ বাবে এতিয়া মূৰে কপালে হাত দিছে কৃষকসকলে সত্ৰং নদীৰ ভগ্ন মথাউৰিয়েদি অহা পানীয়ে বিধ্বস্ত কৰি পেলালে সেই অঞ্চলটোৰ কৃষিভূমি সত্ৰং নৈৰ বাঢ়নী পানীৰ ফলত লগত অহা বালি পলসে 4 ফুট 5 ফুট পৰ্যন্ত নিমিহতে পুতি পেলালে চোতাল ঘৰ বাট পথ পুখুৰী খেতিপথাৰ আদি মধ্য সত্ৰঙৰ নদীৰ মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত গহপুৰ পৌৰসভা আৰু জলসম্পদ বিভাগৰ অৰিয়া অৰিৰ বাবে হাহাকাৰ কৰিবলগা হোৱা বুলি অভিযোগ তুলিছে বানাক্ৰান্তই
গুগামুখৰ ৰূপহী জলপ্ৰপাতত নিখোজ হোৱা এজনক উদ্ধাৰ গা ধুবলৈ গৈ নিখোজ হৈছিল লংলেট নাওচা নামৰ এজন যুৱক যুৱকজন অৰুণাচল প্ৰদেশৰ নামচা জিলাৰ বৰ্তমানে সন্ধানাই গুগামুখৰ গোলাপ পেগু নামৰ আন এজনৰ পাণ্ডুৰ জয়মতী নগৰত উদ্ধাৰ 70 বৰ্ষীয় বৃদ্ধ পথত অনাই বনাই ঘূৰি ফুৰিছিল মহিলা বৃদ্ধাগৰাকী মানসিকভাৱে অস্থিৰ অৱস্থাত উদ্ধাৰ মহিলা বৃদ্ধাগৰাকী প্ৰাক্তন ভাৰতীয় সেনা বিষয়াৰ তত্বাৱধানত সামৰিক বাহিনীত যোগদান কৰিবলৈ গোসাইকৰ আমলাইকুৰিত যুৱক যুৱতীৰ কঠোৰ শাৰীৰিক অনুশীলন ভাৰতীয় সেনা অৰ্ধসামৰিক বাহিনী আৰক্ষীত যোগদান কৰিবলৈ চলাই গৈছে অনুশীলন আৰু দ্ৰুত সংবাদত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ গহপুৰৰ সমীপৰ দক্ষিণ জয়পুৰ গাঁৱত উন্নয়নৰ ফপলাস্বৰূপ বৃহত্তৰ অঞ্চলটোত নাই যাতায়াতৰ সুচল ব্যৱস্থা এখন দলং নথকাৰ বাবে ৰাইজে বছৰৰ অধিকাংশ সময় যাতায়াত অব্যাহত ৰাখে নাৱেৰে অঞ্চলটোৰ এশটা পৰিয়ালৰ বাবে নাওখনেই এতিয়া একমাত্ৰ ভৰসা দৈনিক 1.5 কিলোমিটাৰ নাৱেৰে আহি গাঁওখনৰ ৰাইজে গহপুৰলৈ আহিব পৰা পথ বিচাৰি পায় নাৱেৰে বাৰিষাটো মৰণত শৰণ দি যাতায়াত কৰে কণ কণ শিক্ষাৰ্থীসকলে ৰাইজক নৰক যন্ত্ৰণা দেখিও কুম্ভকৰ্ণ নিদ্ৰাত চৰকাৰ প্ৰশাসন বক্সাৰৰ ৰূপত মন্ত্ৰী অতুল বৰা হাতত গ্লোভছ পৰিধান কৰি বক্সিং ৰিঙত ধৰাশায়ী কৰিলে প্ৰতিপক্ষক 44 সংখ্যক আন্তঃজিলা ছাব জুনিয়ৰ ল'ৰা ছোৱালী বক্সিং প্ৰতিযোগিতাৰ মুকলি কৰা অনুষ্ঠানত এই ৰূপত দেখা গ'ল মন্ত্ৰী অতুল বৰাক বোকাখাত জিলা এমএছআৰ বক্সিং সন্থা আৰু দিছৈভেলী বক্সিং একাডেমীৰ সৌজন্যত অসম বক্সিং সন্থাৰ সহযোগত ব্ৰহ্মপুত্ৰ অঞ্চলত প্ৰথমবাৰ আয়োজন কৰা হৈছে 44 সংখ্যক আন্তঃজিলা ছাব জুনিয়ৰ ল'ৰা ছোৱালী বক্সিং প্ৰতিযোগিতা ৰাজ্যৰ 26খন জিলাৰ প্ৰায় 450গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে প্ৰতিযোগিতাখনত আৰম্ভ হ'ল পবিত্ৰ শাওন মাহ বল বোমৰ বাবে সাজু হৈছে ভক্তসকল বাক্সাৰ বৰমাৰ পৰা বল বোম উপলক্ষে ঝাৰখণ্ডৰ পবিত্ৰ বাবাধামলৈ যাত্ৰা আৰম্ভ কৰিছে ভক্তৰ দলে ব্ৰহ্মপুৰৰ গুমুঠা গাঁৱত অচিনাক্ত মৃতদেহ উদ্ধাৰ গুমুঠা গাঁৱত চাৰিলেনযুক্ত ৰাজপথৰ ওপৰত পোৱা ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো নিশা কোনো বাহনৰ খুন্দাত লোকজনৰ মৃত্যু হোৱা বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰে মৰণোত্তৰ পৰীক্ষাৰ বাবে গুৱাহাটী মহানগৰীত ৰেপিড' চালকৰ দাদাগিৰি ক্ষমা কৰিব উবেৰ চালকৰ দাদাগিৰি অতিৰিক্ত ভাড়া বিচাৰি যুৱতী সাংবাদিকক অভব্য আচৰণ উবেৰ চালকৰ যুৱতী সাংবাদিকৰ লগতে প্ৰথমে তৰ্কাতৰ্কিত লিপ্ত হয় উবেৰ চালকজন পৰৱৰ্তী সময়ত যুৱতীগৰাকীৰ মোবাইল ভাঙি দিয়ে আৰু ভাবুকি দিয়ে উবেৰ চালকজনে মঙলদৈৰ বিদ্যুৎ বিভাগৰ কৰ্মচাৰী আক্ৰমণৰ ঘটনাৰ বিৰুদ্ধে প্ৰতিবাদ মঙলদৈত বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ প্ৰতিবাদী কাৰ্যসূচী মঙলদৈ বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ ঘটনাত জড়িতসকলক কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰী ধৰ্ষণকাৰীক আশ্ৰয় দি মৰাবাৰী আৰক্ষীৰ জালত এজন ব্যক্তি ঠিঙৰ 1 নম্বৰ কান্ধুলিমাৰী গাঁৱৰ ৱাজিব উল্লাহক গ্ৰেপ্তাৰ ৰাহুল খান নামৰ নাবালিকা ধৰ্ষণকাৰীটোক আশ্ৰয় দিছিল ৱাজিব উল্লাহে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অব্যাহত জাপানীজ এনকেফেলাইটিছৰ আতংক গোৱালপাৰা জিলাত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত মুঠ 7জন লোক বঙাইগাঁও জিলাত নতুনকৈ আক্ৰান্ত 1জন সোণাপুৰত চলিত মাহতে আক্ৰান্ত 5জন জাপানীজ এনকেফেলাইটিছ ৰুধিবলৈ তৎপৰ স্বাস্থ্য বিভাগ গোৱালপাৰাত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জিলাখনত জে ইত আক্ৰান্ত মুঠ 7জন গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ ICUত চিকিৎসাধীন 1জন জে ই সন্দৰ্ভত জিলা প্ৰশাসনৰ পৰ্যালোচনা বৈঠক সংশ্লিষ্ট বিভাগসমূহক তৎকালীন পদক্ষেপ গ্ৰহণৰ নিৰ্দেশ সোণাপুৰত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত লোকৰ সংখ্যা চলিত মাহতে 5জনকৈ লোক আক্ৰান্ত হৈছে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত 1জন লোকৰ অৱস্থা সংকটজনক গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আক্ৰান্ত লোকজন আন 4জন ইতিমধ্যে GMCHত চিকিৎসাধীন অৱস্থাত বঙাইগাঁওতো অব্যাহত জাপানীজ এনকেফেলাইটিছ আতংক নতুনকৈ 15জন লোক জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত এতিয়ালৈ জিলাখনত 4জন লোক জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈছে আৰু ইয়াৰে 1জন সুস্থ হৈ নিজ গৃহলৈ উভতিছে জিলাখনৰ যুটীয়া স্বাস্থ্য সঞ্চালকে জনালে এই কথা কৃত্ৰিম বানত বিধ্বস্ত ডিব্ৰুগড়ত পৰিস্থিতিৰ বুজ ল'লে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৃত্ৰিম বান ৰোধৰ বাবে পৌৰ নিগমে নালিয়া পুলত কাটি দিয়া 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰিদৰ্শন কৰি স্থানীয় লোকৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক ওচৰত পাই জলমগ্ন ডিব্ৰুগড়বাসীয়ে উচৰিলে ক্ষোভ বৃহস্পতিবাৰে পানীৰ প্ৰকোপ বৃদ্ধি হোৱাত পৌৰ নিগম আৰু জিলা প্ৰশাসনে অঞ্চলটোৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথ খান্দি নলাৰ পানী উলিয়াই পঠিওৱাৰ ব্যৱস্থা কৰে হোজাই মোৰাঝাৰত ষ্টেট বেংক স্থাপনৰ দাবী তুলি জিলা আয়ুক্তক স্মাৰকপত্ৰ স্থানীয় ৰাইজৰ কেইবাশ কোটি টকা দুৰ্নীতি সংঘটিত হোৱাত প্ৰায় 5 বছৰ পূৰ্বে মোৰাঝাৰ SBI বেংকৰ শাখাটো মোৰাঝাৰৰ পৰা প্ৰায় 10 কিলোমিটাৰ নিলগত নীলবাগানলৈ স্থানান্তৰিত কৰা হৈছিল যাৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে মোৰাঝাৰৰ ৰাইজ বিটিআৰত পথ নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগ ঠিকাদাৰে কাম নকৰাত ক্ষোভ তামোলপুৰৰ গুৰেশ্বৰৰ বৰিগাঁওবাসী ৰাইজৰ হাজদাপাৰা গাঁৱৰ পৰা খোজাৰ কাম ভংযোগী পথ নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগ পাৰ্কিঙৰ ব্যৱস্থা নথকা শ্বপিং মললৈ শীঘ্ৰে আইনী জাননী প্ৰেৰণ কৰিব বিটিআৰৰ নগৰ উন্নয়ন পৰিক্ৰমা বিভাগে কোকৰাঝাৰ চহৰত পাৰ্কিঙৰ ব্যৱস্থা নথকাকৈ নিৰ্মাণ কৰা শ্বপিং মলৰ বাবে তীব্ৰ যাঞ্চল
BTR নগৰ উন্নয়ন পৰিক্ৰমা বিভাগৰ কাৰ্যবাহী সদস্য উইলছন হাসদাই পার্কিংৰ ব্যৱস্থা নথকা শপিং মললৈ আইনী জাননী প্ৰেৰণ কৰিব বুলি সদৰি কৰিছে ইবিনে আগন্তুক 15 আগষ্টৰ স্বাধীনতা দিৱসৰ দিনাই BTRৰ সদৰ কুকৰাঝাৰ চহৰৰ বৰ্ধিত ৱাৰ্ডৰ সংখ্যা ৰূপায়ণৰ কামকাজ উদ্বোধন কৰা হ'ব বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও দুৰ্দশা আতৰা নাই বন্যাৰ্তৰ আহাৰ মহিয়া বানে বাৰুকৈ জৰুলা কৰিলে ৰাজ্যবাসীক জৰহাট জিলাৰ বানে ধোৱা জাতিমুখত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ বানে থানবান কৰি নিলে কৃষকৰ হজাল ধৰা খেতিপথাৰ কৃষিকে একমাত্ৰ সম্বল হিচাপে লৈ জীৱন নিৰ্বাহ কৰা জাতিমুখৰ চপং গাঁও তিনিঘৰীয়া বৰমথাউৰি গাঁওসমূহৰ বাসিন্দাসকলে এতিয়া পথাৰলৈ চাই চকুলো টুকিছে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত নিশা উপস্থিত হৈ উত্তৰ প্ৰদেশত দুৰ্ঘটনাত পতিত হোৱা ডিব্ৰুগড়মুখী চণ্ডীগড় ডিব্ৰুগড় ৰেলৰ আহত যাত্ৰী কঢ়িয়াই অনা ৰিলিফ স্পেচিয়েল ৰেল নিউ বঙাইগাঁও ৰেল ষ্টেচনত মুঠ 6 জন যাত্ৰী নামে এই ৰেলখনৰ পৰা জিলা প্ৰশাসন আৰু ৰেল বিভাগৰ সকলো ধৰণৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হয় যাত্ৰীৰ বাবে হেল্প ডেস্ক স্থাপন কৰি যাত্ৰীসকলক খোৱাৰ ব্যৱস্থা জিৰণিৰ ব্যৱস্থা আৰু ঘৰলৈকে যাতায়াতৰ ব্যৱস্থা কৰা হয় বঙাইগাঁও জিলা প্ৰশাসনৰ তৰফৰ পৰা উপস্থিত হোৱাৰ লগে লগে আহত যাত্ৰীসকলৰ পুনৰ চিকিৎসাৰ ব্যৱস্থাও কৰা হয় কলাইগাঁওত উন্নয়নৰ ফুপলা স্বৰূপ বৰবাগানৰ পৰা পানবাৰী হৈ খাৰুপেটীয়ালৈ যোৱা গড়কাপ্তানি পথটোৰ দুৰৱস্থা বিগত 3 বছৰে বিধ্বস্ত পথটিৰ মেৰামতিৰ বাবে মঙলদৈ গ্ৰাম্য পথ সংমণ্ডলে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাত ৰাইজৰ ক্ষোভ বৰবাগানৰ পৰা খাৰুপেটীয়া সংযোগী 20 কিলোমিটাৰ পথছোৱাৰ সৃষ্টি হৈছে পুখুৰী খন্তিৰ কাট প্ৰতিদিনে এই গুৰুত্বপূৰ্ণ পথটোৰে অহা যোৱা কৰে শ শ বাহন যাতায়াতৰ নামত ৰাইজে ভুগিবলগীয়া হৈছে নৰক যন্ত্ৰণা বিধ্বস্ত পথটোৰ বাবে ভাড়া গাড়ীসমূহ প্ৰতিদিনে মেৰামতি কৰি ভাগৰিছে মালিক আৰু চালকসকল পথটোৰ বিধ্বস্ত অৱস্থাৰ বাবে সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা ইমানৰ পিছতো কাণসাৰ নাই চৰকাৰ প্ৰশাসনৰ ৰহাৰ চাপৰমুখ কচুৱাত ভয়ংকৰ পথ দুৰ্ঘটনা উদণ্ড বাইক চালকৰ খুন্দাত আহত মহিলাৰ মৃত্যু নাবালক বাইক চালকৰ খুন্দাত আহত হৈছিল মহিলাগৰাকী মহিলাগৰাকীৰ মৃত্যুৰ পাছতে উত্তপ্ত পৰিস্থিতি মৃতদেহ লৈ চাপৰমুখ আৰক্ষী চকীত প্ৰতিবাদ ক্ষুব্ধ ৰাইজৰ দোষীক কৰায়ত্ব কৰি শাস্তি প্ৰদানৰ দাবী ৰাইজৰ আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছ দলক মন্ত্ৰণা দিছে দলৰ একাংশ নেতাই আৰু কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ গুপ্তচৰৰ কথাও উল্লেখ কৰা হৈছে এই কথাও মুখ্যমন্ত্ৰীয়ে কালি কৈছিলে তাৰ পাছতে কংগ্ৰেছত তীব্ৰ প্ৰতিক্ৰিয়া বন্ধ কোঠাত পৱন সিং ঘাটোৱাৰৰ যিখিনি যুক্তি আছিল সেই যুক্তিখিনিক খণ্ডন কৰিছে বিভিন্নজনে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে পৱন সিং ঘাটোৱাৰে কোৱা কথাবোৰত তেওঁ অন্তৰত দুখ পাইছে T20 মহিলাৰ এছিয়া কাপত পাকিস্তানৰ বিৰুদ্ধে 7 উইকেটত জয়ী ভাৰত প্ৰথমে বেটিং কৰি 19.2 অভাৰত আটাইকেইটা উইকেট হেৰুৱাই পাকিস্তানে আৰু তাৰ পাছত ভাৰতে বেটিং কৰি পাকিস্তানক পৰাজিত কৰিবলৈ সক্ষম হয় দক্ষিণ ধেমাজিৰ ভোমৰাগুৰিত উন্নয়নৰ নমুনা উন্নয়নৰ নামত একো হোৱা নাই বুলি অভিযোগ ৰাস্তা পথৰ অৱস্থা একেবাৰে শোচনীয় পথৰ মাজতে পুখুৰী সদৃশ গাঁত আৰু এই গাঁতৰ ফলতে জমৰ যন্ত্ৰণা ভুগিছে অঞ্চলবাসীয়ে কাৰ্গো ব্যৱসায়িক জাহাজত ভয়ংকৰ অগ্নিকাণ্ডৰ খবৰ এই ঘটনা কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয় কাৰ্গো ব্যৱসায়িক জাহাজত এই অগ্নিকাণ্ডক এক তদন্তৰ জৰিয়তে ব্যৱস্থা কৰা হ'ব বুলিও উল্লেখ কৰা হৈছে ঐতিহাসিক বুঢ়াবুঢ়ী থানলৈ ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ ভাবুকি এই অঞ্চলটোত এতিয়া খহনীয়াই কালৰূপ ধাৰণ কৰিছে খহনীয়াৰ গ্ৰাহত বুঢ়াবুঢ়ী থানৰ প্ৰৱেশ পথ গোৱালপাৰাত এতিয়া হাহাকাৰ পৰিস্থিতি এই খহনীয়াৰ ফলত ডিমাচা উগ্ৰপন্থী সংগঠন DNL গোটৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় অস্ত্ৰ সমৰ্পণৰ পাছত DNLৰ এই বিশেষ বৈঠক অনুষ্ঠিত হয় বিকল্প সামাজিক সংস্থা হিনিম্বা জাষ্টিচ ফৰামৰ বেনাৰত শুক্ৰবাৰে প্ৰথমবাৰৰ কাৰণে মাইবামত বৈঠক অনুষ্ঠিত হয় আৰু MOS সন্দৰ্ভত আলোচনা হয় কাজিৰঙাৰ হালধিবাৰীত গাড়ীৰ নম্বৰ প্লেট বিকৃত কৰি পৰিবহণ বিভাগৰ জালত পৰিলে এজন লোক পাঠশালাৰ পৰা শিৱসাগৰ অভিমুখী AS01FB5170 নম্বৰৰ I-10 বাহনখনৰ নম্বৰ সলনি কৰি AS01FB6178 কৰি লৈছিল ধনজিত হালৈ নামৰ লোকজনে গোলাঘাট পৰিবহণ বিভাগৰ তালাচীৰ সময়ত ভুৱা নম্বৰ প্লেট সংলগ্ন গাড়ীখন ধৰা পৰে মাহেকীয়া EMI ধন নিদিয়াৰ বাবে ফাইনেন্স কোম্পানীৰ ৰোষত পৰাৰ ভয়তেই নম্বৰ প্লেট এনেধৰণে সলনি কৰি লৈছিল উদং হৈ পৰিছে খেতিপথাৰ উত্তৰ গুৱাহাটীত শস্য সিঁচাৰ ভৰপূৰ সময়ত উদং হৈ ৰৈছে খেতিপথাৰ চৰকাৰৰ কোনো আঁচনিয়ে ঢুকি পোৱা নাই এইসকল লোকক খাদ্য সুৰক্ষা আঁচনি প্ৰদানৰ পিছতে একাংশই পূৰ্বৰ দৰে খেতি কৰিবলৈ এৰিছে যাৰ বাবে উদং হৈ পৰি ৰৈছে খেতিপথাৰ শিলচৰত
টিএমসির কার্যালয়ত সাংসদ সুস্মিতা দেবর সংবাদ পেল মুখ্যমন্ত্রীয়ে বিদেশী ন্যায়াধীকরণত বিচারাধীন হয়ে থাকা সকলে সি এর অধীনত নাগরিকত্বর বাবে আবেদন করব পারিব বলে মন্তব্য করার পিছতে এই সংবাদ পেল মুসলপুরত ডায়েরিয়া নির্মূলকরণ সন্দর্ভত সজাগতা সভা ডায়েরিয়া নির্মূলকরণ সপ্তাহ উপলক্ষে আজি বাক্সা জেলা স্বাস্থ্য সমিতির উদ্যোগতো এখনই সজাগতা সভা অনুষ্ঠিত হয় তিনিচুকীয়ার বজারতো খাদ্য সামগ্রীর দামে জলাকলা খুয়াইছে সাধারণ জনতাক তিনিচুকীয়ার ডেইলি বজারত প্রতি কিলো বিলাহীর দাম 80 টাকা আলু 1 কেজিত 50 টাকাক বিক্রি করা হয়েছে পুনৰ বিতৰ্ক তিনিচুকীয়া পৌরসভা পৌরপতিলৈ অনাস্থা প্রস্তাব 10 গৰাকী পৌরসভার সদস্য সদস্যার পৌরপতি পবিত্র গগৈর কামৰ প্রতি অসন্তুষ্ট পৌরসভা আর সেয়েহে এই কথাখিনি উল্লেখ করা হয়েছে বঙাইগাঁওর বাখলগাঁও পাহাড়তলীত বন বিভাগের কান্তজ্ঞানহীন এক দৃশ্য প্রকাণ্ড অজগর উদ্ধার পিছতে বন বিভাগের লোকে চুচুরাই নিলে বহুদূর ব্রহ্মপুত্র বুকুত আবদ্ধ হয়ে পড়া জলেশ্বরের এখন বিশেষ জাহাজ আর সেই জাহাজখনক জাহাজখনের যাত্রীসকলের মাজত হাহাকার পরিস্থিতির সৃষ্টি হয় মহানগরীর অনুমতিত চাঞ্চল্যকর চুরিকার্য হোটেলের সিসিটিভি খুলি নিলে একাংশই আর কি সিসিটিভির দৃশ্য বন্দীও হল এই বাইকখনের সকল সামগ্রী খুলি গল সিসিটিভি ভাঙি চুরে খুলিলে বাহনের বাইকর যন্ত্রাংশ হোটেলের সম্মুখতে রখা দিয়েছিল পালসার বাইকখন ধুবুরীর গরিপুরত যাত্রীবাহী বাসের জব্দ বৃহৎ পরিমাণের বার্মিজ সুপারি AS15C8469 নম্বর ASTC বাসনের চেম্বারের জব্দ 26 বস্তা বার্মিজ সুপারি মাজুলীত বান পরিস্থিতির বুজ লোবর উপস্থিত কেন্দ্রীয় সরকারের শীর্ষ পর্যায়ের একটা দল মাজুলীত উপস্থিত হয়ে প্রথমে শালমরার বান পরিস্থিতির বুজ লয় এই দলটোয়ে আর কামপুরত কৃষক মুক্তি সংগ্রাম সমিতির 19 সংখ্যক প্রতিষ্ঠা দিবস উদযাপন পুয়া পতাকা উত্তোলন করে কামপুর আঞ্চলিক সমিতির সভাপতি সোমেশ্বর পাঠকে এয়া আছিল দ্রুত সংবাদ নমস্কাৰ।